নমস্কার বন্ধু বান্ধৱীসকল, আজি মই আমাৰ স্কুলৰ এটা বিশেষ ৰুমত উপস্থিত আছোঁ য'ত আহি পাইছে বহুত ধুনীয়া ধুনীয়া কিতাপবোৰ। এয়া দেখিবলৈ পাইছে আৰু আমি এতিয়া সাধু কিতাপবিলাক চাই আছোঁ। এইবিলাক কিতাপ দিছে আমাৰ কণ কণ মইনাহঁতে পঢ়িবৰ কাৰণে। আৰু মোৰ লগত বহি আছে আমাৰ সকলোৰে মৰমৰ গীতা মেম। আৰু গীতা মেমে প্ৰথমতে অকণমান কিবা ক'ব। মেম, কিবা এটা কৈ দিয়ক। কৈদি মানে এয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে কিতাপখিনি দিয়া আহিছে, এইখিনি মই যিখিনি সাধু কথা আছে সেইখিনি মই অকণমান ক'বলৈ ওলাইছোঁ। মেমে কি কি সাধু আহিছে আমাৰ স্কুলত, সাধুৰ নামবিলাক কৈ দিব। তিব্বতৰ সাধু দেখাই দিম, মই দেখাই দিম। এইখন তিব্বতৰ সাধু আহিছে, এইখন 32 পুতলাৰ সাধু, এইখন 32 পুতলাৰ সাধু। তাৰপিছত এইখন হ'ল ঘৰৰ সন্ধানত। মই বেক কেমেৰা কৰি দেখুৱাই দিম ঘৰৰ সন্ধানত। এয়া গীতা মেম একদম কিতাপৰ মাজত বহি আছে। মেমে এতিয়া নামবিলাক কৈ দিব কিতাপৰ। এইখন ছাত্ৰ ছাত্ৰীসকলৰ, কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আহিছে ঘৰৰ সন্ধানত। ঘৰৰ সন্ধানত কি ধুনীয়া, দেখিলেই পঢ়ো পঢ়ো লাগে। স্বাধীন হ'ল চুনমুন, এয়া চুনমুন বুলি ছোৱালী এজনীয়ে এয়া স্বাধীন হ'ল। চুনমুন স্বাধীন হ'ল, কি ভাল লাগিব পঢ়ি। ধুনীয়া কিতাপ দিছে, বহুত ধুনীয়া ধুনীয়া কিতাপ দিছে। আগতে আমি কিনি কিনি পঢ়িছিলোঁ 32 পুতলাৰ সাধু, ইয়াতে খুব ধুনীয়া সাধু, পুতলাৰ সাধু 32 পুতলাৰ। হ'ল ফুলমতিৰ হাড় গৰুটো। ফুলমতি নামৰ ছোৱালী এজনী হাড় গৰু আছে, তাই এই হাড় গৰুটোৰ ওপৰত বহি বহি সিহঁতে ওচৰত বহুত কিতাপ বাবু কণ কণ ল'ৰা ছোৱালীয়ে খেলি আছে। এইখন নিশ্চয় খুব ধুনীয়া হ'ব, পঢ়ি খুব ভাল লাগিব ন মেম, আমিও পঢ়িম দেই। তাৰপিছত দিছে আৰু এইখন দিছে বস্ত্ৰৰ অমাৱস্যা, বস্ত্ৰৰ অমাৱস্যা। এই তিনিখন একে কিতাপ, আমিও পঢ়া নাই এইবিলাক, আগতে পঢ়ি ল'ব লাগিব। ৱাও, ভিতৰত খুব ধুনীয়াকৈ চিত্ৰবিলাক সন্নিৱিষ্ট কৰিছে, খুব ভাল লাগিব পঢ়ি। মই কেতিয়াবা ইয়াৰে সাধুবিলাক শুনাই দিবলৈ চেষ্টা কৰিম। নেক্সট আহিছে মংগু লাটু, মংগুৰ লাটুম। সৰু ল'ৰা ছোৱালীয়ে খেলে লাটুম, খেলে লাটুম। ভিতৰত ফটো আছে নেকি মেম? অঁ ফটো আছে ভিতৰত, ধুনীয়া ধুনীয়া। এয়া মংগু, মংগু লাটুম খেলি ভাল পায়, ধুনীয়া সাধু। এয়া মাকৰ ধুনীয়া ধুনীয়া ছবি দিছে ভিতৰত, ভাল লগা একদম। এয়া জয়শ্ৰী মেমো আহি পাইছে দেই আমাক। এইখন দিছে ব্যস্ত পৰুৱাবোৰ। অঁ বিভিন্ন পৰুৱা আছে ইয়াত, পৰুৱাবোৰে কেনেকৈ ব্যস্ত হৈ আছে, কিবা খোৱা খাদ্য পাইছে ওচৰতে, খোৱা খাদ্যবোৰ খাই আছে পৰুৱাবোৰে। ইয়াত পৰুৱাখিনি তাৰমানে খোৱাত ব্যস্ত, বিভিন্ন পুৰা ব্যস্ত একদম মেম, কিবা কিবি বস্তু আছে। আমি জানো ন পৰুৱাৰ সমান ইউনিটি আৰু কাৰো নাই, পৰুৱাৰ নিচিনা কোনো নাই। এটা পৰুৱা অহাৰ পিছত একদম লাগি নিচিগা হয় পৰুৱাৰ লাইনত। ৱাও, কি ধুনীয়া ধুনীয়া ফটো দিছে ভিতৰত, ইহঁতে ভগাই ভগাই খাইছে। অঁ খুব একতা পৰুৱা বনাইছে, ইমান ধুনীয়া খুব ধুনীয়া ফটোবিলাক লগ লগাই দিছে আৰু, যাতে ছাত্ৰ ছাত্ৰীসকলৰ দেখিয়ে পঢ়িব মন যায়। আৰু এইকেইটা আজি আমাক হেল্প কৰিব আহিছে সুজাইল আৰু এয়া বাবু কলিতা। আমি ইহঁতকে আজি চিল মাৰিব শিকাই দিছোঁ। আমি কিমান চিল মাৰিম আৰু, গতিকে ইহঁত দুজনক অকণমান চিল মৰা কামত লগাই দিছোঁ আৰু। ইহঁতে খুব ভাল পাইছে চিল মাৰিব পাইছে আৰু। অঁ ধনেশ পোৱালী, ধনেশ পোৱালীটোৱে কেনেকৈ উৰিবলৈ শিকিলে, মাকে কেনেকৈ শিকাই, প্ৰথমতে গছৰ ডালত, এই আকৌ পোৱালিকেইটা, এইটো এটা পোৱালি কেনেকৈ উৰিবলৈ শিকাই, নিশ্চয় তেনে ইয়াতে গল্প কেইটা সেনেকৈ হ'ব। ধনেশ পোৱালিকে উৰিবলৈ শিকিলে, উৰিবলৈ শিকিলে, এতিয়া আমি পঢ়াই নাই, আমি পঢ়িব লাগিব দেই আগতে। ইমান ধুনীয়া ধুনীয়া পিক্সাৰ বনিছে ইয়াতে।
ঠিক আছে, গতিকে এইবিলাক বিভিন্ন ভাল লগা সাধুৰ কিতাপ আমাক দিছে। আগৰো আছে আমাৰ স্কুলত কালেকশ্যন। এয়া জয়শ্রী মেমে মোবাইল টিপি আছে, আৰু আমাৰ বাবু কলিতা পুৰা চিলমাৰাত ব্যস্ত। এটা মাৰি দেখুৱা বাবু, ভালকে অঁ, এইয়া ধুনীয়া চিল মাৰিছে দেই। এইবিলাক আমি দি দিম আৰু 1 তাৰিখে অহাকাইলৈ আমি বিতৰণ কৰিম। এনেদৰে আজিৰ ভিডিঅ'টোৰ সামৰণি মাৰিলোঁ। অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কোজাল কৈ দিয়া, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ইয়ে। আৰু বাবু কলিতাইও কৈ দিব, কোৱা। হেল্লো গাইজ, আপ লোগ জো দেখ রহে হো, হিন্দি মে বোল দিয়া মেনে সরি, আসামি বোল দাও। মেম কি চেনেল কো, মেম কি চেনেল কো, সাবস্ক্রাইব লাইক কর।